ভাবিছিলোঁ এই দুৰ্গা পূজাতে হেৰি কাৰ এখন কিনিম ৱাই বি আই পইচাৰে ৱাই বি আই পইচাৰে কাৰ এখন ল'ম। তাৰপিছত এতিয়া শুনিছোঁ বোলে নাই ৱাই বি আই মাৰ খাইছে, এই সোমাইছিলোঁহে আকৌ বন্ধ হৈ থাকিল। ৱাই বি আই ট্ৰেডিং এপে এতিয়া বহুজনক ঠগিলে, প্ৰবঞ্চনা কৰিলে। বহু লোকে গৰু ছাগলী বেচিও ৱাই বি আই এপত ধন বিনিয়োগ কৰিছিল লাভৰ আশাত, কিন্তু শেষত এতিয়া ৱাই বি আই এপৰ পৰা টকা উলিয়াব নোৱাৰা হৈ বিপাঙত পৰিছে বহুজন। আৰু বিশেষকৈ গহপুৰত অনিৰাম বসুমতাৰী নামৰ এগৰাকী ব্যক্তিয়ে এই প্ৰবঞ্চনাৰ জাল পেলাইছিল, বহু লোকক আকৰ্ষণ কৰি লৈছিল, আৰু তেওঁলোকে মূল আকৰ্ষণ কৰি লৈছিল কোনো ব্যৱসায়ী, কোনো শিক্ষক যাৰ টকা থাকে, তেনেকুৱা লোকক প্ৰথম অৱস্থাত তেওঁলোকে অংশগ্ৰহণ কৰাই লৈছিল। আৰু তাৰ পাছত গাঁৱে ভূঞে ৱাই বি এপৰ যি ৱাই বি ৱাই সেই বিস্তাৰিত কৰি তুলিছিল। ৱাই বি ৱাইত ধন বিনিয়োগ কৰি লোকচানৰ সন্মুখীন হোৱা কেইগৰাকীমান ব্যক্তি মোৰ সৈতে আছে। তেওঁলোকে বহু কষ্ট কৰি তেওঁলোকে 6,000 টকা বিনিয়োগ কৰিছিল লাভৰ আশাত, যিহেতু গাঁৱে ভূঞে সকলোতে শিপাই পেলাইছিল। তাৰপাছত তেওঁলোকেও ভাবিছিল যে ইয়াৰ পৰা দুপইচা উপাৰ্জন হ'ব, কিন্তু শেষত ফুটুকাৰ ফেন তেওঁলোকে প্ৰবঞ্চনাৰে বলি হ'বলগীয়া হ'ল। ৱাই বি আই আছিলে আপোনাৰ, তাৰপাছত কি হ'ল, কেনেকৈ মনলৈ আহিছিল খোলো? ৱাই বি ৱাই ক'লে যেতিয়া আপুনি ট্ৰেডিং এপছত সেই টকা 6,000 বিনিময়ত আপোনাৰ সদায় মানে আপডেট হ'ব পইচা, আপুনি ধৰি লওক এতিয়া 6,000 টকা দিলে, 6,000 টকা বিনিময়ত আপুনি এই ডেটটো আপোনাৰ ৰাতি 9টাৰ পৰা 9:30-10 বজালৈকে থাকে, তাৰপিছত 6,000 দিলে, তাৰ বিনিময়ত আপোনাৰ 500 টকা পালে, আপুনি তেনেকৈ আপগ্ৰেড হৈ যায়। তাৰপিছত আমিও লগাইছিলোঁ পইচা, ময়ো লগাইছিলোঁ, তাৰপিছত সেই পইচাখিনি আপডেট হৈ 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 মানে বহুত কমচে কম 6.5-7 লাখমান টকা হ'ল আপোনাৰ, হয়। তাৰপিছত ভাবিছিলোঁ এই দুৰ্গা পূজাতে হেৰি কাৰ এখন কিনিম ৱাই বি আই পইচাৰে, ৱাই বি আই পইচাৰে কাৰ এখন ল'ম। তাৰপিছত এতিয়া শুনিছোঁ বোলে নাই ৱাই বি আই মাৰ খাইছে, বা আপোনাৰ ৱাই বি আই আকৌ পইচা উদ্ৰ দিয়া নাই, আকৌ 6,000 দিব লাগে। মই এটা কথা কৈছোঁ, এতিয়া 6,000 টকা দিলোঁ, মইতো দিন হাজিৰা কৰি খোৱা মানুহ, যেন তেন পইচাখিনি দিখিনি তেওঁলোকক 6,000 টকা এটা ভৰিছিলোঁ, ভৰাৰ বিনিময়ত কি হ'ল, তেনেকৈ আপডেটো হৈছে পইচা, তেনেকৈ আপডেট হওঁতে প্ৰথম অৱস্থাত বহুতক দি দিলে পইচা, প্ৰথম অৱস্থাত বহুতক দি দিলে। তাৰপিছত ময়ো ভাবিলোঁ যে হয় কথাটো, পইচাটো আপডেট হৈ আছে, তাৰপিছত নাই লগাই দিওঁ। তাৰপিছত লগাই দিয়াৰ পাছত আপডেট পইচাখিনি যেতিয়া হ'ল, তাৰপিছত উইড্ৰ কৰিব ল'লোঁ, পইচা নোসোমায়। তাৰপিছত আকৌ কেইদিনমান পাছত শুনিছোঁ যে ৱাই বি আই এনেকৈ এনেকৈ হেৰি বন্ধ হ'ল, কি হ'ল, মানে ৰাইজৰ মুখৰ পৰা শুনিছোঁ আৰু। তাৰপিছত 6-7 লাখ টকা যে ৱালেটত আছিলে সেইটো তেনেকৈ থাকি গ'ল, তেনেকৈ থাকি গ'ল। আকৌ উইড্ৰ মাৰিছোঁ, উইড্ৰ নহয়, আকৌ এতিয়া ৱাই বি ৱাই কোন অনাৰ নে কোন হয় সিহঁতে মিটিং চিটিং কৰি কৈছে যে আকৌ 6,000 টকা দিব লাগিব। তো ঠিক আছে, 6,000 টকা এতিয়া কিমান, আকৌ প্ৰবঞ্চনাৰ জাল পেলাইছে, আকৌ প্ৰবঞ্চনাৰ জাল পেলাইছে। তাৰপিছত আকৌ তেওঁলোক কৈছে, ৱাই বি ৱাইৰ মালিক কিজন আছে কৈছে, আকৌ 6,000 টকা দি আপুনি আপডেট কৰিব লাগিব। ঠিক আছে, এতিয়া ৰাইজ আমাৰ যোনখিনি দুখীয়া ৰাইজ আছে, ঠিক আছে, 6,000 টকা দি আপডেট কৰিলে তাত কি গেৰাণ্টি আছে যে সেই পইচা সোমাব বা পইচাখিনি আপোনাৰ একাউণ্টত সোমাই যাব? এতিয়া চাওক, ৱাই এতিয়া মই ফাৰ্ষ্ট ষ্টাৰ্টিঙতে 6,000 টকা দি সোমাইছোঁ, এতিয়া আপডেট কৰিবলৈ যদি মই 6,000 টকা দিওঁ, হাঁ, এতিয়া মোৰ নিচিনা মানুহ কিমান আছে, 1,000,000 মানুহ আছে, সেই 1,000,000 মানুহ যদি 6,000 দিয়ে, তেতিয়া সেইটোৱে কুবেৰৰ ধনটো ভৰিলে, সপোনতে ৰৈ গ'ল, সপোনতে ৰৈ গ'ল। ৱাই বি ৱাই পইচা তেনেকৈ থাকি গ'ল, উলিয়াব নোৱাৰিলে, ৱাই বি ৱাই পইচাটো সপোনতে থাকি গ'ল। এতিয়া ৰাইজক কি আহ্বান জনাব, আপোনালোকেতো ভুক্তভোগী হ'লেই, ঠগ খালেই, ৰাইজক কি আহ্বান জনাব? তাকে মোৰ ফালৰ পৰা অনুৰোধ কৰিছোঁ, তেনেকৈ কোনো এপছত হেৰি ৱাই বি ৱাই নিচিনা পইচা লগাব নালাগে আৰু সজাগত হওক ৰাইজ, নিশ্চয় ৰাইজ এতিয়া সজাগ হ'ব হ'ল। আপোনাৰ ওচৰলৈ আহিছিলোঁ, আপুনিও বহু কষ্ট কৰি নিশ্চয় পইচা উপাৰ্জন কৰে, তাৰে 6,000 টকা ৱাই বি ৱাই নামৰ এপটোত আপুনি লগালে, তাৰপাছত কি হ'ল? মইতো পইচাই নাছিলে মোৰ, মই এটা লগৰ পৰা 3,000 টকা ধাৰলি ভৰিলোঁ, 6,000 টকা হ'ল, 3,000 মোৰ আছিলে, পিছে তাৰপিছত তাকতো এতিয়া ঘূৰাই দিব লাগিব পইচা, বেছিদিন হোৱাই নাছিলে, পইচা এতিয়া তাক ঘূৰাবলৈও মুস্কিল হৈ আছে, যিখিনি পইচা হাতত আছিলে সেইখিনিও সোমাই গ'ল, এতিয়া তাকতো ঘূৰাব লাগিব, কাম হ'লেও কৰি ক'লে দিব লাগিব, পইচা লোৱা হৈছে যেতিয়া কাৰোবাৰ পৰা ল'লেতো কাৰোবাক দিব লাগিব। আশা আছিলে, চবক চাই আছোঁ, চবে বহুত কথা কয় যে ইমান ইমান পইচা আমাৰ ইনকাম হৈছে ডেইলি,
কোনোবা কয় 2000 আজি পালো কোনোবা কয় 1000 পালো যার যেনে কে র‍্যাঙ্ক আছে আৰু তাৰপিছত হেতু ভাবি বহুত দিনৰ পৰা খুনি আছিল এই খুমাইছিল হে আকো বন্ধ হৈ থাকিল কষ্ট ঢনখিনি ইনে গুছি গ'ল অঁ এটা রাইজক কি কব যেতো এনেকুৱা কিছুমান এপ হঠাতে আহিলে অধিক লাভৰ আশা দিলে খুমোৱাটো উচিত নহয় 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 এইবাৰ খুমাই মানে এয়াই লোকৰ পৰা ধাৰ কৰি হ'লেও খুমাই পেলাই এয়া হ'ল আৰু নেক্সট টাইম যে কিবা এটা এপছ আহিব যে তাত মই জড়িত হ'ম সেইটো মিছা কথা আৰু নেক্সট একবাৰ ঠগ খালোঁ আৰু দুবাৰ নকৰোঁ আৰু নিশ্চয় এনেদৰে এতিয়া বহু সাধাৰণ জনতাক YBY নামৰ ট্ৰেডিং এপটোৱে কিন্তু ঠগিলে যাৰ ফলত এতিয়া দুখীয়া দৰিদ্ৰ ৰাইজ এক প্ৰকাৰৰ তেওঁলোক সমস্যাৰ সৃষ্টি হৈছে কিয়নো কোনোৱে গৰু ছাগলী বেছি 6000 টকা দিছিল কোনোৱে বিভিন্ন দিন হাজিৰা কৰি 6000 টকা গোটাই কোনোবাই কাৰোবাৰ পৰা ধাৰ কৰি ট্ৰেডিং এপটোত ধন বিনিয়োগ কৰিছিল আৰু ট্ৰেডিং এপটোৱে YBY ট্ৰেডিং এপে এনেদৰে মানুহক মগজুত সোমোৱাই দিয়ে সন্ধিয়া 8:30 বজাৰ পৰা 9 বজাৰ ভিতৰত এটা তেওঁলোকে মেছেজ পঠায় তাত তেওঁলোকে নীতি নিৰ্দেশনা দিয়ে যে আমুকটো বুটাম ক্লিক কৰক আৰু তেতিয়া লগে লগে যিসমূহ ধন ৱালেটত জমা থাকে ধৰি লওক 10000 টকা জমা আছে 10000 ধৰি লওক 700-800 টকা তেওঁলোকে কমিশ্যন বা প্ৰফিট পায় গতিকে তেনেদৰে যদি ঘৰতে বহি 6000 টকা বিনিয়োগ কৰি যদি ঘৰতে 700-800 বা 1000 টকা দৈনিক উপাৰ্জন কৰে তেতিয়া কিন্তু সাধাৰণ ৰাইজ কিন্তু প্ৰলোভিত হয় কাৰণ তেওঁলোকে আশা কৰে আৰু সেয়ে যেন হ'ল আৰু YBY নামৰ এই এপটোৱে সেয়াই যেন কৰিলে বিশেষকৈ তেওঁলোকে গাঁৱৰ যিসকল চহা লোক তেওঁলোকৰ মাজলৈ বিস্তাৰিত কৰি পেলালে আৰু যাৰ ফলত এতিয়া YBY ট্ৰেডিং এপৰ পৰা ৰাইজে ধন উলিয়াব নোৱাৰা হ'ল আৰু তেওঁলোকে এতিয়া আৰু এটা নতুন কৌশল কি কৰিলে তেওঁলোকে KYC নামৰ 6000 এতিয়া লাগে সেই 6000 আকৌ UPI পৰাহে একাউণ্টৰ পৰাহে দিব লাগিব ৱালেটৰ যিখিনি জমা ধন তাৰ পৰা কিন্তু নেকাটে পকেটৰ ধন অৰ্থাৎ একাউণ্টৰ পৰা আকৌ 6000 টকা পে' কৰিব লাগিব তেতিয়াহে হেনো ৱালেটত থকা ধন ৰাখি তেওঁলোকৰ একাউণ্টত সোমাব গতিকে এনেধৰণে YBY নামৰ ট্ৰেডিং এপটোৱে এক প্ৰকাৰ লুণ্ঠন ৰাজ চলাইছে গহপুৰৰ বিভিন্ন প্ৰান্তত